কালি দিনটো দেখা পাওঁ আছিলে যে সুৰেশ বৰাই তেওঁক এখন পত্ৰ লিখি আহিছিলে, এখন পত্ৰ লিখি তাৰপিছত তেওঁ যিসকল তেওঁ যি দলীয় সমৰ্থক আছিল অৰ্থাৎ মণ্ডল কংগ্ৰেছৰ পৰা আৰম্ভ কৰি ব্ৰহ্মপুৰ সমষ্টি সেইসকল লোকক তেওঁ নিজৰ বাসভৱনত এখন সভা অনুষ্ঠিত কৰিছিলে। তেওঁ কৈছিলে যে মই দলত নাথাকিম, মই তেওঁ ব্যক্তিগত অসুস্থতাৰ দোহাই দি পেলাই তেওঁ দল ত্যাগ কৰাৰ কথা কৈছিলে। কিন্তু পৰৱৰ্তী সময়ত নিশালৈ আমাৰ হাতত যি খবৰ আছিলে যে তেওঁক বিজেপিত যোগদান কৰিব অৰ্থাৎ গেৰুৱাবাসন পিন্ধিব, আৰু এইখিনি জল্পনা কল্পনাৰ মাজত এতিয়া প্ৰশ্নবোধক হৈ পৰিছে যে নগাঁও অৰ্থাৎ আগন্তুক লোকসভাক লৈ, নগাঁও সমষ্টিটোক লৈ অৰ্থাৎ নগাঁও লোকসভা সমষ্টিটোক কেনেদৰে তেওঁলোকৰ কংগ্ৰেছৰ যি ৰণনীতি আছিলে সেয়া কিন্তু সম্পূৰ্ণৰূপে তছনছ হৈ গৈছে। আৰু সেই ৰণনীতি সম্পূৰ্ণৰূপে যদি আপুনি চাই তেতিয়াহ'লে যোদ্ধা হিচাপে সুৰেশ বৰাই সভাপতি আছিলে, সভাপতিৰ নেতৃত্বত দলটো আগবাঢ়িলেহেঁতেন। অৰ্থাৎ সভাপতিয়ে যদি নাথাকে তেতিয়া দলটোৰ এতিয়া কোনে কাণ কৰি ল'ব, অৰ্থাৎ দলৰ কাণ্ডাৰী হিচাপে কোন আগবাঢ়ি যাব। আৰু সুৰেশ বৰা যদি আপুনি বিগত চাই তেতিয়া ব্ৰহ্মপুৰ সমষ্টিত যদিও তেওঁ প্ৰফুল্ল মহন্তৰ শিষ্য আছিলে, প্ৰাক্তন আলফা হিচাপে তেওঁ তাৰপিছত আহি প্ৰফুল্ল মহন্তৰ লগত লগ লাগিছিলে, তাৰপিছত তেওঁ দেখা পোৱা গৈছিল যে প্ৰফুল্ল মহন্তৰ অসুস্থতাৰ সময়ত তেওঁ কিন্তু কংগ্ৰেছক যথেষ্ট সময়ত তেওঁক তাৰ পৰা প্ৰতিনিধিত্ব কৰিছিলে আৰু তিনিবাৰকৈ তেওঁ নিৰ্বাচন তাত খেলিছিলে। নিৰ্বাচন খেলাৰ পিছত বিগত নিৰ্বাচনত যদি চোৱা গৈছিলে যে তেওঁ মাত্ৰ কেইটামান ভোটৰ ব্যৱধানত তেওঁ বিজেপিৰ যি জিতু গোস্বামী তাৰ তেওঁক কেইটামান ভোটৰ ব্যৱধানত তাৰ পৰা তেওঁ কংগ্ৰেছক অৰ্থাৎ জয় হ'ব নোৱাৰিলে, অৰ্থাৎ বিজেপি তাত জয় হ'ল। কিন্তু এইবাৰ সকলোৱে ভাবিছিলে যে ব্ৰহ্মপুৰ সমষ্টিটো তেওঁ কংগ্ৰেছৰ পৰা উদ্ধাৰ হ'ব। আৰু তাতোতকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে যে মাত্ৰ লোকসভালৈ এইকেইটা দিন থকাৰ পিছত, কেইটামান মাহ থকাৰ পিছত এনে এটা সময়ত যদি জিলা কংগ্ৰেছৰ সভাপতিয়ে পদত্যাগ কৰে আৰু তাৰপিছত নিশালৈ দেখা পোৱা গৈছিলে এটা অতি গুৰুত্বপূৰ্ণ ঘটনা চাওক যে নগাঁও ৰাজীৱ ভৱনত নিশা 12:30 প্ৰথমটো দেখা পোৱা গৈছিলে যে তাত ৰকিবুল হুছেইনৰ যি বেনাৰ আছিলে, পোষ্টাৰ আছিলে, তাত কোনো লোকে তাত কলা ৰং সানি দিছে। আৰু তাৰপিছত পুনৰ আমালৈ খবৰ আহিলে যে 2:30 পাৰ হৈ গৈছে, পুনৰ আনখন যি বেনাৰ আছিলে প্ৰাক্তন অৰ্থাৎ নগাঁৱৰ সাংসদ যিগৰাকী বৰ্তমান নগাঁও লোকসভাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ, তেওঁ বেনাৰটো তাত কলা ৰং সানি দিয়া হৈছে। অৰ্থাৎ দুজনকৈ নেতা, এজন প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন, বৰ্তমান চামগুৰি সমষ্টিৰ বিধায়ক, আনফালে যদি আপুনি চাই তেতিয়াহ'লে সাংসদ যিটো নগাঁও লোকসভা সমষ্টি বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ বেনাৰত আৰু খুদ ৰাজীৱ ভৱন অৰ্থাৎ নগাঁও ৰাজীৱ ভৱনত তাত কলা ৰং সানি দিয়াত যে নগাঁও ৰাজীৱ ভৱন থাকিবনে বা নগাঁও ৰাজীৱ ভৱনৰ এই ধৰণৰ যদি পৰিৱেশৰ সৃষ্টি হয় তে অসমৰ এই কেইজি লোকসভা আসনক লৈ পেলাই হৈ আছে, সকলোৱে কৈ আছে বা ৰাজনৈতিক যি সমীক্ষা তাত এটা কথা স্পষ্ট হৈ পৰিছে যে লোকসভা আসনখন এবাৰ বিজেপিৰ দখলত নাথাকিব, অৰ্থাৎ কংগ্ৰেছৰ দখলতে পুনৰ থাকিব নেকি, আৰু প্ৰদ্যুৎ বৰদলৈ খেলিবনে তাত গৌৰৱ গগৈ খেলিব, সেই ধৰণৰ যেতিয়া সমীকৰণ ওলাই থাকে আৰু তাৰ মাজত যদি সুৰেশ বৰা অৰ্থাৎ সুৰেশ বৰাৰ ব্যক্তিত্ব বা সুৰেশ বৰাৰ ৰাজনৈতিক তেওঁ কিমান দূৰ তেওঁ সক্ষম সেই কথা এটা গুৰুত্বপূৰ্ণ বিষয় নহয়। গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ৰাজীৱ যে তেওঁ নগাঁও জিলা যি কংগ্ৰেছ সেই কংগ্ৰেছৰ সভাপতি, আৰু যদি সভাপতিয়ে পদত্যাগ কৰি বিজেপিলৈ যায় তেতিয়াহ'লে তেওঁ পিছৰ যিসকল লোক আছে বা তৃণমূল পৰ্যায়ত ইয়াৰ কি ধৰণৰ প্ৰভাৱ পৰিব সেয়া নিশ্চয় অনুমোদন কৰিব পাৰি। আৰু আগন্তুক এতিয়া প্ৰশ্নবোধক হৈ পৰিছে যে নগাঁও লোকসভাৰ বুলি নহয় নগাঁও সমগ্ৰ, আপুনি যদি চাই তেতিয়াহ'লে সকলোৱে দৃষ্টি নিবদ্ধ থাকে যে মধ্য অসমৰ ৰাজনৈতিক সমীক্ষা কি হ'ব বা মধ্য অসমৰ আপুনি লোকসভা বুলি কোৱাৰ লগে লগে আপুনি ইয়াৰ পৰা যদি আৰম্ভ কৰে তেতিয়াহ'লে মৰিগাঁও হোজাইৰ পৰা আৰম্ভ কৰি পেলাই নগাঁও এই সমগ্ৰ মধ্য অসমত কিন্তু ইয়াৰ প্ৰভাৱ পৰে। অৰ্থাৎ এই প্ৰভাৱটো যে অকল নগাঁও জিলাত পৰিব এনে নহয়, সমগ্ৰ মধ্য অসমত যে কংগ্ৰেছ বিহীন হ'ব নেকি বা কংগ্ৰেছত যদি সম্পূৰ্ণৰূপে বিজেপিত যোগদান কৰে, বৰ্তমান কংগ্ৰেছৰ নেতা হিচাপে সাংসদ প্ৰদ্যুৎ বৰদলৈ বিভিন্ন সময়ত সংবাদ মাধ্যমত বাতৰি প্ৰকাশ হয় যে প্ৰদ্যুৎ বৰদলৈ বিজেপিত যোগদান কৰিব নেকি, তাৰ সমান্তৰালকৈ যি শেহতীয়াকৈ যদি আপুনি চাই তেতিয়াহ'লে যিটো চামগুৰি সমষ্টি আছিলে সেই সমষ্টি যি সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছিলে তাত ৰকিবুল হুছেইন সম্পূৰ্ণৰূপে সুৰক্ষিত হৈছিলে আৰু তাকো লৈ পেলাই কিন্তু ৰাজনৈতিক মহলত বিভিন্ন ধৰণৰ জল্পনা কল্পনা আছিলে যে নিজৰ সমষ্টিটো সম্পূৰ্ণৰূপে সুৰক্ষিত কৰিছে, তাক বাদ দি কিন্তু তেওঁ ভিতৰুৱাকৈ বিজেপিৰ লগত তেওঁ মিটিয়ালি আছে নেকি, এই ধৰণৰ কথা বতৰাও হৈছিলে। বিভিন্ন সময়ত দেখা পোৱা গৈছিলে যে ৰকিবুল হুছেইনক কংগ্ৰেছত যোগদান কৰিব নেকি, এই সকলোবোৰ কথাৰ পিছত কিন্তু সুৰেশ বৰাৰ দৰে নেতা অতিষ্ঠ হোৱাটো অতি স্বাভাৱিক, কাৰণ দেখিবলৈ পোৱা গৈছে যে তেওঁলোকৰ ওপৰ মহলত অৰ্থাৎ তেওঁলোকৰ ওপৰত যিসকল নেতা পালি নেতা আছে তেওঁলোকে যদি বিজেপিৰ লগত ভিতৰুৱাকৈ সমিল হৈ থাকে তে তলৰ নেতাসকলে কি তেওঁলোকে মানসিকতা লৈ তেওঁলোকে কংগ্ৰেছ কৰিব। বিৰেণ, মই আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু এই এগৰাকী জ্যেষ্ঠ কংগ্ৰেছৰ নেতা সুৰেশ বৰাই তেখেতে এটা কথা উল্লেখ কৰিছে যে দুগৰাকী নেতাৰ মৈ মতালিৰ বাবে তেখেত অতিষ্ঠ হৈছে, তেখেতেই নহয় নগাঁও কংগ্ৰেছৰ বহু বিষয়ববীয়া সদস্য অতিষ্ঠ হৈছে। কথাটো হৈছে কংগ্ৰেছত এতিয়াও এই ধৰণৰ এই ওপৰ মহলৰ কংগ্ৰেছৰ ওপৰৰ যিসকল নেতা তেওঁলোকৰ এই খাম খেয়ালি মৈ মতালি এই তলৰ নেতাসকলক জিলা পৰ্যায়ৰ নেতাসকলক গুৰুত্ব নিদিয়া, তেওঁলোকক যি ধৰণৰ সন্মান প্ৰদৰ্শন কৰিব লাগে তেওঁলোকৰ প্ৰতি সন্মান প্ৰদৰ্শন নকৰে, এই ধৰণৰ কাম কাজসমূহ চলিয়ে আছে নেকি, এই ঘটনাটোৱে তাকেই প্ৰমাণ কৰে নেকি, নাওবোৰ একেবাৰে টিং পাইছেগৈ,
জোরপুরি হাত পাইছে গৈ তার পিছতো কংগ্রেসত এই ধরনের খামখেয়ালি চলি আছে আর প্রদেশ কংগ্রেসের যে নেতৃত্ব সেই নেতৃত্ব করবাত নয় করবাত এই খামখেয়ালিবর নাইকিয়া করার দুর্বলতা তেলকর প্রকাশ পাইছে যার বাবে এই এক প্রকার কবলে গলে এই ভেটিবর লড়বলে ধরেছে জিলায় জিলায় এই ধরনের সুরেশ বড়ার দরে জ্যেষ্ঠ নেতা এটা পদত্যাগ করে বিজেপিত যোগদান করেছে হঠাৎ অনিশাবে আপনি গুরুত্বপূর্ণ কথা এইটোয় যে দেখবলে পাইছে এইটো আজির কথা নহয় আপনি যদি চাই তেতিয়া সাংসদ গৌরব গগৈ লবি যে আছিলে তার লগত রকিবুল হোসেনের লবি অর্থাৎ পার্থক্য বিভিন্ন সময়ত আমি দেখি বাতৰি সম্প্রচার করেছিল যে এফালে যদি গৌরব গগৈ জিন্দাবাদ হয় আনফালে রকিবুল হোসেন জিন্দাবাদ হয় কিন্তু তার মাজতে কোনোবাই মুদ্রাবাদটো তেওঁলোকে ধনি দিছিল সেয়া কংগ্রেস অফিসের ভিতর চড়ার সময় আছে আর সকলে ভাবিছিল যে সময়ের লগেলগে সঙ্গে কংগ্রেসের যখন লোক আছে তেওঁলোকের মানসিকতাও করবাত নহয় করবাত পরিবর্তন আহিব আর সময় তেওঁলোকক শিকাব কিন্তু দেখা পাওয়া গল যে এই নেতাসকল অর্থাৎ আজির দিন যদি আপনি যখন ছবি নগাঁও ছবি দেখা পায় যে কি চলি আছে জেলা কংগ্রেসত যেটা দেখা পাওয়া যায় যে এফালে পদ্রুত বরদলৈ যে লবি তার সমান্তরালকৈ রকিবুল হোসেনের লবি দুইটার মাজত কিন্তু আকাশ পাতল পার্থক্য অর্থাৎ দুইটার মাজত বিভিন্ন সময় মতানৈক্য বিভিন্ন সময় তেওঁলোকর যদিও স্পষ্টভাবে তেওঁলোকে সামাজিকভাবে তেওঁলোকে নকলেও কিন্তু প্রতিজন নগাঁয়া যে রাজনৈতিক মহলত খবর রাখে তেওঁলোকে কিন্তু স্পষ্টভাবে জানে যে রকিবুল হোসেনের লবি এটা সুকীয়া আর পদ্রুত বরদলৈ লবি এটা সুকীয়া এনেবর লবির মাজত সভাপতিজনে কার হয়ে কাম করব বা বিভিন্ন সময় সভায় সমিতিও দেখে পাওয়া যায় যে বিভিন্ন জন বিভিন্ন ক্ষেত্রত কিন্তু তেওঁলোকৰ মাজত মতানৈক্যর সৃষ্টি হয় যার কারণে কারোবাক আগত আদরণি জানা কারো পাছনে এনে বিভিন্ন সময় আমি নগাঁর সংবাদ সাংবাদিক হিসাবে সেই সময় দৃশ্যাবলী দেখি আছো আর সকলে শেহতীয়াকৈ ভাবিছিল যে এই সকলবোৰ তেওঁলোকৰ নিজত মাজত থকা যে খামখেয়ালি যে মতানৈক্য সেইবোৰ একাষৰীয়া কৰি থৈ দলের স্বার্থত তেওঁলোকে একগোট হব তৃণমূল পর্যায়ের কর্মীসকলক তেওঁলোকে মানসিকতার প্রতি তেওঁলোকে দৃষ্টি নিক্ষেপ করব কিন্তু দেখা পাওয়া গেল তেনে একটা পরিবেশ নহল তেওঁলোকর লবি কেন্দ্রিক যে রাজনীতি যে এটা রাজীব ভবন তাত যদি আপনি চাই তেতিয়াহলে তেওঁলোকর চারিপা পাঁচটা তেওঁলোকর গোট আর সেই গোটর যদি চাই তেতিয়াহলে সভাপতিক কেতিয়াবা যদি তেওঁলোকে পক্ষেপ করেছে সুরেশ বড়াক তার আন যে সম্পাদক সকল আছে তেওঁলোক কিন্তু আকো আনফালে অর্থাৎ সভাপতিজন যদি রকিবুল হোসেনের সমর্থনত আছে তেতিয়াহলে সম্পাদক সকল হব লাগিব পদ্যুত বলে সমর্থনত গৌরব গগৈ সমর্থন অর্থাৎ এনে ধরনের যে তেওঁলোকর একটা রাজনৈতিক তেওঁলোকর উদ্দেশ্য যদিও তেওঁলোকর কংগ্রেস বা তেওঁলোকে কংগ্রেস দলের তেওঁলোকে ছাত্রীর তলত কাম করেছে